Hello everyone, welcome to Careerflite. My Nirmal Deka. Today, I am going to share with you another video. Today's video, I am going to do maths portion two. Can you handle it? ADRE maths. That portion that is maths or last year question is 40. Maths reasoning, millipela is maths or question is 20. Okay, sir. So, a 20 question maths or can you handle it? Maths or a 20 question can you marks with that? Can you 100% marks score? That's why I am going to do maths. What is it? কেনেকৈ পঢ়িব লাগিব গোটেইখিনি কথা আজিৰ ভিডিঅটো আলোচনা কৰিম ঠিক আছে তো আহা ভিডিঅটো আৰম্ভ কৰো স্টার্টিংতে জানিব লাগিব আমি কি সিলেবাসখন হয়নে তো সিলেবাসখনত কি কি আছে ইয়াতে ইয়াতে সিলেবাসখনত দেখিছা তোমালোকে নাম্বার সিস্টেম সিম্পলিফিকেশন এলসিএম এইচসিএফ রেশিও প্রপোর্শন পার্সেন্টেজ এটা সোয়া মই কি কৈছো এভৰি চ্যাপ্টাৰৰ মোষ্ট প্ৰবলি কিমানটা কোৱেশ্চন আহে মই তোমালোক আইডিয়া এটা দি দিম ঠিক আছে এটা ইয়াৰে সাবা ইয়াৰে তোমাৰ এভৰি ইয়াৰ দেখা যায় প্ৰফিট লসৰ দুটা কোৱেশ্চন থাকে ঠিক আছে Profit loss or every year duta question thaka dekha jay. To tumaloke profit loss to ekdom pohiboi lagibo. Hol eta gom pala profit loss to jodi tumi complete korila tumaloke duta question pari asa maths. Eta next ki koriba. Next ratio proportion tumaloke thori lua eta question. Thik ase? Ratio proportion eta question ekdom thori thua ahibo. Tar pasot tumalokor LCM HCF or eta question. Hol LCM HCF to complete koila mane ki hol eta question komle LCM HCF hoy ki lohau gohau chapter to bahut beshi tan na hoy kintu preparation to bhal hobo lagibo thik ase tumaloke selectively poribo lagibo keneka dhoronor ahe aru koribole jonkita method hobo method kida bhal method use koribo lagibo thik ase to tar bisoy next ki hobo sa number system simplification ei duota chapter lock koribelai dhori thua minimum duta question and reasoning or yate eta question ahe to totalo tini tai hobo para Reasoning or attack question আমার simplification or পড়া আহি যায় ঠিক আছে reasoning or attack যে থাকে তোমার এই যে থাকে সিম্বল কেটা যে ইনভার্ট কৰিব দিয়ে মাইনাসৰ জায়গাত প্লাস তো বহুয়া অপশন এ থাকিব যদি এই সিম্বল দুটা অল্টারনেট কৰো এটা জায়গা দুটা চেঞ্জ কৰো তেতিয়াহলে ইকুয়েশন তো কারেক্ট হবনে না এনেকৈ ধৰণৰ চাৰিটা অপশন দিয়ে ন তো হেইটো তোমালোকৰ simplificationতে পৰিব তো এনেকৈ ধৰণৰ reasoning তো তুমি এটা কোৱেশ্চন পাই যাবা নেক্সট কি আছে Next, tumaloke sabo lagibo yare percentage. Percentage or pra eta question dhori thua. Ekdom confirm percentage or pra eta question ahe. To tumaloke etia leke kimanta chapter pala? 6ta chapter. Ei 6ta chapter kimanta question ahil? Yare pra duta, tini, sari, pas, 7ta question hoi gol. To ekita chapter dhori lo tumar kunuba ejon enekua asa june baki gita chapter tan pua. Sabare moi just example eta disu. Kunuba ejon asa june baki gita chapter ekdome tan pua. To tumaloke ki koribo para? Ei 7ta chapter, 6ta chapter bhalkoi porha. এই ছয়টা চ্যাপ্টার বেশি টাফ নহয় এই ছয়টা চ্যাপ্টার পড়িলেও তোমালোকৰ হাতটা কোৱেশ্চন আহি আছে তো তোমালোকৰ ওপৰত এটো তোমালোকে কেনেকুৱা ধৰণৰ বিচাৰা তোমালোকে যদি বিচাৰা যে মেথছৰ মই 100% মাৰ্কছ স্কোৰ কৰিম তেতিয়াহলে তুমি মেথছৰ গোটেইখিনি সিলেবাস এটলিষ্ট টিক কৰিব লাগিব গোটেইকেইটা টপিকৰে তোমাৰ এটা বেসিক নলেজ এটা থাকিব লাগিব তেতিয়াহে এটো পসিবল হ'ব আৰু যদি তুমি ভাবা যে মই গোটেইখিনি মাৰ্কছ নালাগে মই জিএছৰ বহুত বেছি ষ্ট্ৰং তুমি ভাবা যদি মই ইংলিছ গ্ৰামাৰত ষ্ট্ৰং মই ৰিজনিংটো বহুত বেছি ষ্ট্ৰং হয় মই মেথছত জাস্ট 10 marks at alage 20 question or 10 ta question mo hole to tar karone tumi selectively yare easy topic keta pori pela he tu mark lobo para jene ki SICI yar pura eta question aha dekha jay thik ase logote tumi yare time and work so ade time and work pipe system time speed distance ei tiniota chapter e almost similar thik ase time speed distance or formula juntu ase aru tar juntu approach thake hei formula tu use kori tumaloke jene ko answer uliwa hei technique tu aru time and work pipeline system yate bahut beshi difference nai thik ase ei tiniota chapter ote total thorila ei duta chapter je ase ei chapter dutar matro eta formula ase aru time speed distance or eta formula mane duta formula তো মেইনলি দুটা ফর্মুলা তোমালোকে জানিলে এই তিনিটা চ্যাপ্টার হৈ গল আৰু এই তিনিটা চ্যাপ্টাৰৰ পৰা তোমালোকে মিনিমাম দুটা কোৱেশ্চন ধৰি থোৱা ঠিক আছে এই তিনিটা চ্যাপ্টাৰ লগ হৈ পলে মিনিমাম দুটা কোৱেশ্চন আহিব তো তোমালোকৰ হৈ গল 9টা কোৱেশ্চন হলনে ইয়াতে এটা 10টা কোৱেশ্চন হল বাকি নেক্সট ইয়াতে থাকিল মেনচুৰেশ্বন মেনচুৰেশ্বনৰ পৰা ধৰি থোৱা দুটা কোৱেশ্চন ঠিক আছে তো মই তোমালোকক ইয়াতে কি দিছো এটা আইডিয়া এটা দিছো যাতে তোমালোকে জিকেটা চ্যাপ্টার কৰি ভাল পোৱা জিকেটা চ্যাপ্টার বুজি পাইছা হজতে হেকিটা চ্যাপ্টার পঢ়ি পেলাও মেথছৰ এটা আইডিয়া ৰাখিব পাৰা যে মই ইমান মাৰ্কছ এটা পাম ঠিক আছে তো এনেকুৱা নহয় যে তোমালোকে ত্ৰিগনোমেট্ৰি ধৰিলা তুমি টান পোৱা তো ত্ৰিগনোমেট্ৰি তুমি নপঢ়াকেও তুমি মেথছত ভাল মাৰ্কছ এটা উঠাব পাৰা কিন্তু এনেকুৱা নহয় যে আমাৰ এডিআরই ত্ৰিগনোমেট্ৰি বহুত বেছি টান আহে তুমি যদি ভাল প্ৰিপেয়াৰ কৰা তুমি যদি আমাৰ ইয়াতে ধৰিলা মোৰ ৰেগুলাৰ ক্লাছ আহিয়ে থাকিব এভৰি টিউজডে মই তোমাক জনাই দিওঁ এটা এভৰি টিউজডে ফ্ৰী ক্লাছ আহিব এই গোটেইকেইটা টপিকৰে selectively topic wise মই question discussion কৰিম গোটেই কেইটা question তে তোমালোকৰ একদম important exam ৰ আহিবলগা most important question আমি discussion কৰিম
তুমি যেটা ট্রিগনোমেট্রি পার্টটো পাবে না তেতিয়া গম পাই যাবা ট্রিগনোমেট্রি ইমান টানো নহয় ঠিক আছে মোৰ পৰা হিকাৰ পিছত তোমালোকে ট্রিগনোমেট্রি টান নোপোৱা আৰু হল নেক্সট তোমালোকে কি কৰিব পাৰিবা নেক্সট তোমালোকে চোৱা এই গোটেইকেইটা চেপ্টাৰ মই ইয়াতে দি দিলোঁ তোমালোকে সিলেবাসটো গম পাই গলা কেনেকৈ পঢ়িব লাগিব সেইটো গম পাই গলা এতিয়া নেক্সট চোৱা যদি মেথছত তোমালোকে একদমেই উইক তোমালোকে একদম বেছৰ পৰা পঢ়িব লাগে ফাউণ্ডেশ্যনটো বনাব লাগে ফাউণ্ডেশ্যনটো নাই তো তাৰ কাৰণে কি কৰিবা তাৰ কাৰণে আমাৰ কি হৈ আছে অনলাইন বেটছ এটা ষ্টাৰ্ট হৈ আছে ঠিক আছে তো অনলাইন বেটছত তোমালোকে কি কি পাবা লাইভ ক্লাছ পাবা তোমালোকে ডাউট ক্লিয়াৰিঙৰ কাৰণে এক্সট্ৰা ক্লাছ পাবা ঠিক আছে তো ডেইলি কুইজ পাবা চ' একদম ইম্পৰ্টেণ্ট কি হয় তোমালোকে টপিক এটা শিকিলা টপিকটোৰ পাছত প্ৰেক্টিচ কুৱেশ্যন তো প্ৰেক্টিচ কুৱেশ্যনবিলাক ইয়াতে গোটেইবিলাক ফ্ৰীতে এভেইলেবল হৈ যাব ঠিক আছে এতিয়া কথাটো হ'ল কি নেক্সট তোমালোকে যেতিয়া চোৱা প্লে ষ্টৰত কেৰিয়াৰ ফ্লাইট এপটো ইনষ্টল কৰিবা তোমালোকে তাত ডেইলি ফ্ৰী মেটেৰিয়েল বহুত কিবা কিবি আছে তো গোটেইখিনি পাই যাবা ফ্ৰী ক্লাছেছো আছে গোটেইখিনি পাই যাবা তো গোটেইখিনি ফ্ৰী ক্লাছেছ তোমালোকে পাই আছা লগতে তোমালোকে যদি এইটো কোৰ্চটো জইন কৰা এতিয়া কিমান অফাৰ চলি আছে অফাৰ ৰেটত তোমালোকৰ 3000ত পাই আছা ন গোটেইখিনি তো এইটো অফাৰ তোমালোকে কি কি পাবা অল চিলেবাছ কভাৰ পাবা গোটেইখিনিৰে এনেকুৱা নহয় যে অকল মেথছ মেথছ ৰিজনিং দেন জি এছ ইংলিছ গ্ৰামাৰ গোটেইখিনি পাবা তোমালোকে তো গোটেইখিনি যেতিয়া পাবা ন ডেইলি কুইজ পাবা ন কুইজ কৰিলে তোমালোকে গম পাবা যে তোমাৰ স্পীড কেনেকুৱা হৈছে মেথছৰ কুৱেশ্যনখিনিত কিমান টাইম লাগি আছে টাইমটো চাব লাগিব তোমালোকৰ এক্সামৰ টাইমৰ ভিতৰত গোটেইখিনি চল্ভ হ'ব লাগিব ঠিক আছে তো গোটেইখিনি ইয়াতে পাই যাবা ঠিক আছে তোমালোকে ভিজিট কৰি ল'বা নেক্সট অফলাইন ক্লাছেছৰ কাৰণে যদি কোনোবাই বিচৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তোমালোকৰ তাত কণ্টেক্ট কৰিব পাৰা কমেণ্ট বক্সত জনাই দিলেও হ'ল অফলাইন ক্লাছো এভেইলেবল হৈ আছে ঠিক আছে থেংক ইউ।